যদি আপুনি এতিয়ালৈকে প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ এখন লাভ কৰিব পৰা নাই, চৰকাৰী ঘৰ এখন আবেদন কৰিব পৰা নাই, তেন্তে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ এই ঘৰখন পাবলৈ আজিলৈকে বহু মানুহ অপেক্ষাত আছে আৰু যদি আপুনি এতিয়ালৈকে এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ লাভ কৰিব পৰা নাই, চৰকাৰী ঘৰ এখন আবেদন কৰিব পৰা নাই, এইটো ভিডিঅ'ত মই আপোনাক তিনিটা ষ্টেপত দেখুৱাম যে আপুনি এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ কেনেকৈ আবেদন কৰিব পাৰিব। প্ৰথমটো ষ্টেপত মই আপোনাক দেখুৱাম আপুনি এই ঘৰখনৰ কি কি বেনিফিট লাভ কৰিব পাৰিব, এই ঘৰখনৰ লগতে আপুনি কি কি সুবিধা লাভ কৰিব পাৰিব, কিমান টকাৰ ঘৰ লাভ কৰিব পাৰিব। আৰু দ্বিতীয়টো ষ্টেপত মই আপোনাক দেখুৱাম যে আপোনাৰ কি কি নথিপত্ৰ প্ৰয়োজন হ'ব, আপোনাৰ কি কি নথিপত্ৰ লাগিব এই ঘৰখন আবেদন কৰিবলৈ। আৰু 3 নম্বৰ ষ্টেপত মই আপোনাক দেখুৱাম যে আপুনি এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ কেনেকৈ আবেদন কৰিব পাৰিব। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। প্ৰথম আপুনি 2025 বৰ্ষৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰখনৰ সুবিধা কি কি লাভ কৰিব পাৰিব। ফাইনেন্সিয়েল এছিষ্টেন্স হিচাপত প্ৰথমতে আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ যদি আপুনি প্লেন এৰিয়াত বসবাস কৰে তেন্তে আপুনি 1,20,000 টকা বাজেটৰ এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ লাভ কৰিব পাৰিব। আৰু যদি আপুনি পাহাৰীয়া এলেকাত বসবাস কৰে তেন্তে আপুনি 1,30,000 টকা লাভ কৰিব পাৰিব। ইয়াৰ পাছত ইয়াৰ লগতে আপুনি 70,000 টকা চৰকাৰৰ ফালৰ পৰা আপুনি ফাইনেন্সিয়েল লোন ল'ব পাৰিব। যদি আপোনাৰ লোনৰ প্ৰয়োজন হয়, আপুনি ঘৰখন ডাউন কৰি যদি আপুনি বনাব বিচাৰে তেন্তে আপুনি চৰকাৰৰ ফালৰ পৰা 70,000 টকা লোন ল'ব পাৰিব আৰু 3% লোৱাৰ ইণ্টাৰেষ্ট ৰেটত আপুনি এই লোন লাভ কৰিব পাৰিব 70,000 টকাৰ। ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে চৰকাৰে আপোনাক হেল্প কৰিব 70,000 টকাত ঘৰখন ডাঙৰ কৰি বনোৱাৰ কাৰণে। তাৰপিছত আপুনি এই ঘৰখন চৰকাৰী হিচাপত আপুনি 25 স্কোৱাৰ মিটাৰত বনাব লাগিব বা আপুনি ইয়াতকৈ বেছি বনাব পাৰিব। যদি আপুনি অলপ পইচা লগাই আৰু বনাব বিচাৰে তেন্তে আপুনি কৰিব পাৰিব। তাৰপিছত আপুনি এই ঘৰখনৰ লগত আপুনি এখন চৰকাৰী টয়লেট লাভ কৰিব পাৰিব আৰু সেইখনৰ বাজেট হ'ব 12,000 টকা। ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে আপুনি 12,000 টকা বাজেটৰ এখন চৰকাৰী টয়লেট লাভ কৰিব পাৰিব। আৰু সেইখন আপুনি কেনেকৈ আবেদন কৰিব পাৰিব আপুনি চেনেলত চেক কৰিব, মই অলৰেডি সেই বিষয়ে এটা ভিডিঅ' বনাইছোঁ। তাৰপিছত আপোনাক মিস্ত্ৰী খৰচৰ বাবদ 90 টকা 95 পইচা প্ৰতিদিন হিচাপত 95 ডেজৰ টকা দিয়া হ'ব। ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে। ইয়াৰ পাছত আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰখনৰ লগতে আপুনি প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আপুনি লাভ কৰিব পাৰিব। আপুনি গেছ চিলিণ্ডাৰ নতুনকৈ এটা বিনামূলীয়াকৈ গেছ কানেকশ্যন এটা লাভ কৰিব পাৰিব। ইয়াৰ লগতে আপুনি আৰু বহুকেইটা সুবিধা লাভ কৰিব পাৰিব। যিখিনি ইম্পৰ্টেণ্ট আছিল সেইখিনি মই আপোনালোকক জনাই দিছোঁ। এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে এই ঘৰখনৰ লগত আপুনি কি কি সুবিধা লাভ কৰিব পাৰিব। এতিয়া আপোনাৰ কি কি নথিপত্ৰ প্ৰয়োজন হ'ব। প্ৰথম আপোনাৰ আধাৰ কাৰ্ডখন লাগিব, আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো লাগিব আৰু আপোনাৰ আধাৰ কাৰ্ডখনৰ জেৰক্স কপি এটা লাগিব। ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে। তাৰপিছত আপোনাৰ কনচেণ্ট লেটাৰখন লাগিব আৰু কনচেণ্ট লেটাৰখন মই আপোনাক দিম, আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব। পাছত আপুনি চাব পাৰিব জব কাৰ্ড, আপোনাৰ জব কাৰ্ডখন থাকিব লাগিব, আপোনাৰ বেংক একাউণ্ট ডিটেইলছখন থাকিব লাগিব, আপোনাৰ বেংক একাউণ্টৰ সম্পূৰ্ণ ডিটেইলছসমূহ থাকিব লাগিব আৰু সেইখিনি অৰিজিনেল হ'ব লাগিব, আপোনাৰ নামত হ'ব লাগিব। 4 নম্বৰত আপোনাৰ স্বচ্ছ ভাৰত মিছন SPM নাম্বাৰ, আপুনি টয়লেট আবেদন কৰিব আৰু সেই নাম্বাৰটো আপোনাক দিব লাগিব, এপ্লিকেশ্যন নাম্বাৰ, আৰু সেইটো আপুনি কেনেকৈ দিব পাৰিব মই ইয়াত আপোনালোকক জনাই দিম। পাছত আপোনাৰ এফিডেভিটখন থাকিব লাগিব আৰু সেইখনে উল্লেখ কৰিব লাগিব যে আপোনাৰ কোনো ধৰণৰ পাক্কা হাউচ নাই, সেই বিষয়ে উল্লেখ কৰিব লাগিব। তেনেকৈ আপোনাৰ এফিডেভিটখন প্ৰয়োজন হ'ব। এই 4খন নথিপত্ৰ আপোনাৰ প্ৰয়োজন হ'ব। এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে যে আপুনি কি কি সুবিধা লাভ কৰিব পাৰিব, লগতে আপোনাৰ কি কি নথিপত্ৰ প্ৰয়োজন হ'ব। এতিয়া আমি 3 নম্বৰ ষ্টেপলৈ আগবাঢ়িম। আপুনি কেনেকৈ এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব সেই প্ৰচেছটো মই এতিয়া আপোনাক দেখুৱাম। চৰকাৰী ঘৰখন আবেদন কৰিবলৈ অনলাইন কোনো ধৰণৰ প্ৰচেছ নাই, আপুনি অফলাইন যোগে কৰিব লাগিব আৰু সেইখন এই ফৰ্মখনৰ জৰিয়তে আপুনি কৰিব পাৰিব। প্ৰথমতে মই আপোনাক দেখুৱাম এই ফৰ্মখন আপুনি কেনেকৈ ফিল আপ কৰিব পাৰিব। প্ৰথম দি আছে প্ৰতি মাননীয়, ইয়াত আপুনি আপোনাৰ গাঁও পঞ্চায়তৰ সভাপতি যিজন আছে সেইজনৰ নাম ইয়াত লিখিব। পাছত আপুনি চাব পাৰিব গাঁও পঞ্চায়তৰ সভাপতি, প্ৰেচিডেণ্ট, সম্পাদক, ছেক্ৰেটাৰী, সমন্বয়ক, GPC মহোদয়। ইয়াত দি আছে জিলা, ইয়াত আপুনি আপোনাৰ জিলাৰ নাম লিখিব। পাছত দি আছে তাৰিখ, ইয়াত আপুনি তাৰিখটো লিখি দিব। পাছত দি আছে ইয়াত আপুনি চাব পাৰিব বিষয় চৰকাৰী PMAYG ঘৰৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিবলৈ আবেদন, আপোনালোকে নিশ্চয় বুজি পাইছে। তাৰপিছত আপুনি চাব পাৰিব মহাশয় সন্মানপূৰ্বক বিনীত নিবেদন, এই যে মই আপোনাৰ পঞ্চায়তৰ এজনীয়া অস্থায়ী বাসিন্দা হওঁ, মই আৰ্থিকভাৱে বহুতো দুৰ্বল হওঁ, মোৰ এখন পকী ঘৰ নাই, মই নিজৰ টকাৰে যে এখন পকী ঘৰ সাজিম সেই সময়তো মোৰ নাই। আনকি 2011 চনৰ আৰ্থিক জনগণনাৰ মধ্যে দৰ্জা কৰা ঘৰৰ তালিকাত মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্যৰ নাম নাই। ইয়াৰ উপৰিও 2018 চনত হোৱা জিঅ' টেকিং লিষ্টতো মোৰ নাম নাই ও নতুনকৈ প্ৰকাশ হোৱা ঘৰৰ তালিকাতো মোৰ নাম অন্তৰ্ভুক্ত হোৱা নাই। গতিকে দয়ালু মহোদয়, দয়া কৰি মোৰ নামটো যাতে অন্তৰ্ভুক্ত হয় তাৰ সুবিধা কৰি দিয়ে যেন উল্লেখ থাকে যে মই মোৰ আধাৰ কাৰ্ডখন ও লগতে গাঁঠি দিলো। যদি মোৰ বা মোৰ পৰিয়ালৰ কোনো সদস্য কোনো ঘৰ পোৱা সন্দেহ মই কথাখিনি লুকাই নতুন ঘৰৰ বাবে আবেদন কৰি আছো তেন্তে মই আইনমতে দণ্ডিম হ'ম বুলি চকী দিলো। ইয়াত আপোনালোকে নিশ্চয় বুজি পাইছে। তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে নাম, ইয়াত আপোনাৰ নাম লিখিব, পিতৃস্বামীৰ নামটো ইয়াত লিখি দিব, গাঁৱৰ নামটো ইয়াত লিখিব, ৱাৰ্ড নাম্বাৰটো ইয়াত লিখিব, জিলাৰ নাম ইয়াত লিখিব, ফোন নাম্বাৰটো ইয়াত লিখিব আৰু ইয়াত আপুনি এটা চিগনেচাৰ কৰিব আপোনাৰ। এতিয়া আপুনি নিশ্চয় বুজি পাইছে এই ফৰ্মখনত কি কি উল্লেখ কৰা হৈছে আৰু এই ফৰ্মখন আপুনি কেনেকৈ ফিল আপ কৰিব পাৰিব। গোটেইখিনি প্ৰচেছ মই আপোনাক অলৰেডি জনাই দিছো। তাৰপিছতো যদি আপুনি কৰিব নোৱাৰে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব। এতিয়া আপুনি চাব পাৰিব 2 নম্বৰ যিখন ফৰ্ম আছে সেইখন হ'ল কনচেণ্ট ফৰ্ম। এই ফৰ্মখন আপোনাৰ হাতত থাকিব লাগিব। এই দুখন ফৰ্মৰ জৰিয়তে আপুনি এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ চৰকাৰী ঘৰ লাভ কৰিব পাৰিব। প্ৰথম মই যিখন ফৰ্ম আপোনাক দেখুৱাইছিলো সেইখনৰ জৰিয়তে আৰু এইখনৰ জৰিয়তে আপুনি এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ লাভ কৰিব পাৰিব। এই দুখন ফৰ্মৰ জৰিয়তে আপুনি এখন
চৰকাৰী ঘৰ আবেদন কৰিব পাৰিব এই ফৰ্মখনত গোটেইখিনি উল্লেখ কৰা আছে যে আপুনি কনসেন্ট ফৰ অথেন্টিকেশন দিয়া আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে তাৰ পিছত আপুনি তলত আহিব এতিয়া প্ৰথমতে এই ফৰ্মখন ফিল আপ কৰাৰ সময়তে ইয়াত আপোনাৰ নামটো লিখিব আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইয়াত লিখিব মোবাইল নাম্বাৰটো ইয়াত লিখিব তাৰ পিছত ইয়াত আপুনি এটা সিগনেচাৰ কৰিব ইয়াত আপুনি ডেট লিখিব আৰু ইয়াত আপোনাৰ গাঁৱৰ নামটো লিখি দিব পাছত আপুনি তলত আহিব ইয়াত আপোনাক একো কৰিব নালাগে ডমেইন আইডি আৰু ৰেজিষ্ট্ৰেচন নাম্বাৰ এই দুটা অফিচিয়ালি কৰিব অফিচত কৰিব এইখিনি আপোনাক কৰিব নালাগে এতিয়া আপুনি এই দুখন ফৰ্ম ক'ত পাব ডাইৰেক্টলি মই আপোনাক দিম আপুনি ভিডিঅ'ৰ ডেসক্ৰিপচনত মোৰ ইনষ্টাগ্ৰাম আইডি লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি ইনষ্টাগ্ৰামত আহি মোক ডাইৰেক্টলি মেছেজ কৰিব মেছেজ কৰাৰ লগে লগে এই দুখন ফৰ্ম মই আপোনাক পিডিএফৰ ডাইৰেক্টলি দি দিম আৰু এই ফৰ্ম দুখন দিয়াৰ পাছত আপুনি কি কৰিব আপুনি আপোনাৰ গাঁৱৰ ওচৰত যিকোনো এখন কম্পিউটাৰ দোকানত গৈ আপুনি এই দুখন প্ৰিন্ট আউট কৰিব প্ৰিন্ট আউট কৰাৰ পাছত এইখন আপুনি নিজে ফিল আপ কৰিব বা আপোনাৰ গাঁৱৰ ওচৰত যিকোনো এজন মানুহৰ জৰিয়তে আপুনি এখন ফিল আপ কৰিব ফিল আপ কৰাৰ পাছত মই আপোনাক ভিডিঅ' আৰম্ভ কৰাৰ সময়তে যিখিনি নথিপত্ৰ কৈছিলো সেই নথিপত্ৰখিনি লৈ আৰু এই দুখন ফৰ্ম লৈ আপুনি আপোনাৰ গাঁৱৰ ওচৰত যিজন পঞ্চায়ত প্ৰেচিডেণ্ট আছে জিপিসি আছে তেওঁৰ ওচৰত গৈ আপুনি এই দুখন জমা দিব জমা দিয়াৰ লগে লগে সি আপোনাৰ নামত এখন চৰকাৰী ঘৰ আবেদন কৰি দিব আৰু যদি সি এই ফৰ্ম দুখন নলয় আৰু আপুনি যদি আবেদন কৰিব নোৱাৰে পঞ্চায়তত তেন্তে আপুনি আপোনাৰ গাঁৱৰ ওচৰত আপোনাৰ এৰিয়াৰ যিখন ব্লক অফিচ আছে তাত গৈ আপুনি এই দুখন ফৰ্মৰ জৰিয়তে এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰৰ বাবে আবেদন কৰিব পাৰিব কাৰণ বৰ্তমান চৰকাৰী ঘৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে বৰ্তমান আবেদন প্ৰক্ৰিয়া চলি আছে সো ফ্ৰেন্ডছ আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে এই দুখন ফৰ্মৰ জৰিয়তে আপুনি 100% এখন প্ৰধানমন্ত্ৰী আৱাস যোজনা চৰকাৰী ঘৰ লাভ কৰিব পাৰিব আৰু এই দুখন ফৰ্মৰ জৰিয়তে আপুনি এখন ঘৰৰ বাবে আবেদন কৰিব পাৰিব আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপোনালোকে নিশ্চয় মোক কমেন্টত জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু নেক্সট ভিডিঅ'টোত মই আপোনাক দেখুৱাম যে আপুনি কেনেকৈ অৰুণোদয় আঁচনিৰ বাবে আবেদন কৰিব পাৰিব সো ফ্ৰেন্ডছ আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি এই ভিডিঅ'টো কিবা হেল্পফুল হৈছে তেন্তে আপোনালোকে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব যদি আপোনালোকে কৰে তেন্তে মই আগলৈ অৰুণোদয় আঁচনি কেনেকৈ আবেদন কৰিব পাৰে সেই প্ৰচেছটো কভাৰ কৰিম আন এটা ভিডিঅ'ত সো বন্ধুসকল আজিৰ এইটো ভিডিঅ'তে এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে